গোলাঘাটর বাদুলিপারর বুড়া গাঁওর লোমহর্ষক হত্যাকাণ্ডর রহস্য এতিয়াও ভেদ করিব পৰা নাই আৰক্ষীয়ে। 81 বছৰীয়া এগৰাকী বৃদ্ধক চকুত কাপোৰ বান্ধি কোনো দুৰ্বৃত্তই নৃশংসভাৱে হত্যা কৰি থৈ গল, যি একেখন ঘৰত ছমাহ পূৰ্বে পত্নীকো একেদৰে হত্যা কৰিছিল কোনো দুৰ্বৃত্তই। আৰু সেই ৰহস্যজনক হত্যাকাণ্ডৰ চাঞ্চল্য অব্যাহত থকাৰ সময়তে এইবাৰ 81 বছৰীয়া বৃদ্ধগৰাকীকো কোনো দুৰ্বৃত্তই হত্যা কৰিলে, যি ঘটনাৰ ৰহস্য এতিয়া ভেদ হোৱা নাই আৰু তাৰ মাজতে হত্যাকাণ্ডৰ বিভিন্ন ধৰণৰ ক্লু সংগ্ৰহ কৰিলে CID-য়ে। বাদুলিপাৰ বুঢ়া গাঁৱত সংঘটিত লোমহৰ্ষক হত্যাকাণ্ডৰ CID-য়ে সংগ্ৰহ কৰিলে বিভিন্ন নমুনা। স্বাস্থ্য বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী কোষেশ্বৰ গগৈৰ হত্যাকাণ্ড সংঘটিত হয় যোৱা 23 জানুৱাৰীত। 23 জানুৱাৰীৰ ফুট গধূলিতে সংঘটিত হোৱা সেই লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনাই সমগ্ৰ জিলাখনতে সৃষ্টি কৰিছিল তীব্ৰ চাঞ্চল্যৰ। উল্লেখযোগ্য যে কোষেশ্বৰ গগৈ নামৰ ব্যক্তিজনক দুৰ্বৃত্তই নিজ গৃহৰ কোঠাত চকুত কাপোৰ বান্ধি হত্যা কৰিছিল। পাছত মৃত গগৈৰ বিবাহিত কন্যাই ফোন কৰি নোপোৱাত ঘৰৰ কাষতে থকা পৰিয়ালৰ আন লোকক অৱগত কৰাত তেওঁক এটা কোঠাৰ মজিয়াত মৃত অৱস্থাত প্ৰত্যক্ষ কৰিছিল। আৰু আজি গুৱাহাটীৰ পৰা যোৱা CID-ৰ এটা দলে মৃত কোষেশ্বৰ গগৈৰ ঘৰৰ পৰা বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰে, বিভিন্ন ধৰণৰ নমুনা সংগ্ৰহ কৰি আৰম্ভ কৰিছে ঘটনাৰ তদন্ত। আজি যিটো দল আহিছিলে গুৱাহাটীৰ পৰা, তেখেতসকলে যিখিনি ইনভেষ্টিগেশ্যন কৰিলে সেই দ্বাৰা তেখেতসকলে আমাক সম্পূৰ্ণ আশ্বাস দি গৈছে আৰু আমাৰো বিশ্বাস আছে প্ৰশাসনৰ ওপৰত যাতে অতি সোনকালে এই দুৰ্বৃত্ত কৰায়ত্ত হ'ব পাৰে। এয়াই আমাৰ প্ৰশাসনৰ ওচৰত বিৰল অনুৰোধ। ঘৰৰ ভিতৰত উদ্ধাৰ হৈছিল তেজৰ ডোঙাত পৰি থকা 81 বছৰীয়া বৃদ্ধ কোষেশ্বৰ গগৈৰ মৃতদেহ। ইতিমধ্যে উল্লেখ কৰিছোঁ, ছমাহ পূৰ্বে একেখন ঘৰতে ঘাতকে হত্যা কৰিছিল পত্নীক। বুধবাৰে বিয়লি ঘৰখনৰ আন এটা কোঠাত উদ্ধাৰ হ'ল 81 বছৰীয়া কোষেশ্বৰ গগৈৰ মৃতদেহ। আৰু ছমাহৰ ভিতৰত একেজন ঘাতকে পিতৃ মাতৃক হত্যা কৰাৰ সন্দেহ কৰিছে দুৰ্ভগীয়া কন্যাই। উল্লেখযোগ্য যে পত্নীৰ অপমৃত্যুৰ পাছত গোলাঘাট জিলাৰ বাদুলিপাৰৰ বুঢ়া গাঁৱৰ এই ঘৰখনত অকলশৰে বাস কৰিছিল 81 বছৰীয়া কোষেশ্বৰ গগৈ। কিন্তু এতিয়াও হত্যাকাৰীক চিনাক্ত কৰিব পৰা নাই আৰক্ষীয়ে। তাৰ মাজতে CID-য়ে বিভিন্ন তথ্য সংগ্ৰহ কৰি ক্লু সংগ্ৰহ কৰি আৰম্ভ কৰিছে ঘটনাৰ জোৰদাৰ তদন্ত।